সঁচাই বিনন্দীয়া পৃথিৱীত বহুত গছ আছে যিবিলাক চাই দেখি চাই চেপ সৌন্দৰ্য সঁচাকৈ ভাল লাগে কিন্তু তাৰ ভিতৰত এজোপা বিশেষ গছ হ'ল বকুল গছ বকুল গছৰ ছাই চেপ সৌন্দৰ্য ইয়াৰ ফুলৰ যি সুগন্ধ সঁচাই আকৰ্ষণীয় মনোমোহা আৰু ঔষধি গুণীয়াৰ ভৰপূৰ আয়ুৰ্বেদিক গছজোপাক ডেণ্টিচ বুলি কৈছে আৰু ইয়াৰ ফুলৰ যি গোন্ধ এই গোন্ধ পালে বিষাক্ত সাপ নাহে এই ফুলৰ গোন্ধ পালে কীট পতংগ নাই বিশাক্ত এই ফুলৰ গোন্ধ পালে আমাৰ টেনচন মোৰ কামন এইবিলাক দূৰ হয় আৰু মই নাম দিছোঁ টেনচন ফ্ৰী গছ আৰু এই গছজোপা বহুত লগাব লাগে আৰু এই গছজোপা বাৰ মাহে গুঠি লাগে আৰু সেইকাৰণে ইয়াৰ ফলবিলাক চৰাই খায় চৰাই এটা প্ৰিয় খাদ্য বকুল গছৰ গুঠি আৰু সেইকাৰণে আমি যিমান পাৰোঁ আমি ইয়াক লগাব লাগে অহিংসাৰ মাৰ্গত যদি কিবা ফুল যদি আছে এই বকুল ফুল দিয়ে যেতিয়া এই ফুলবিলাক নিজে সৰিব আৰু সেই ফুলবিলাক আমাৰ মাংগলিক কামত ব্যৱহাৰ কৰা হয় যিমান পাৰোঁ আমি এই গছ লগাব লাগে